বন্য হস্তের পিছতে কপিকুলৰ উপদ্রবে ত্রাহি মধুসূদন খুৱাইছে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ ৰাইজক ইয়াৰ মাজতে এক ব্যতিক্ৰম দৃশ্য দেখিবলৈ পোৱা গৈছে নগাঁৱৰ সামগ্ৰীৰ গেৰুৱামুখ অঞ্চলত দুই নং গেৰুৱামুখ খৰঙে চুকৰ এজন যুৱক আৰু এটা বনৰীয়া বান্দৰৰ মাজত গঢ়ি উঠিছে বিশেষ সম্পৰ্ক বন্যপ্ৰেমী যুৱকজনৰ নাম হৈছে কল্পজ্যোতি বৰা শিক্ষিত যুৱক কৃষক কল্পৰ ঘৰত প্ৰায়ে দুৱাৰ ঢকিয়াই এটা বনৰীয়া বান্দৰে কাৰণ কল্পহঁতৰ পৰিয়ালটোৱে অতিথিৰ দৰে অপ্যায়ন কৰে বান্দৰটোক আৰু লগতে মৰমতে নাম থৈছে হনুমান বান্দৰটোক ঘৰখনলৈ আহিলেই খাবলৈ দিয়ে সুস্বাদু ফল তথা ব্যঞ্জন বিগত প্ৰায় তিনি বছৰ ধৰি এনেধৰণে অপ্যায়ন কৰি অহাৰ ফলত বনৰীয়া বান্দৰ হৈও এতিয়া ওচৰলৈ আহি নিৰ্বিঘ্নে গ্ৰহণ কৰে আগবঢ়াই দিয়া খাদ্য যি দৃশ্য চাবলৈ কল্পৰ ঘৰত ভিৰ কৰে গাঁওখনৰ একাংশ শিশুৰ লগতে বহুজনে না ধৰা এই কল থাকিলে কল দিওঁ ধৰা গাজৰ আকৌ ভাত থাকিলে ভাত দিওঁ এই এনেকৈ বুট থাকিলে বুট দি দিওঁ তেনেকৈ মানে ধৰা প্ৰথম দিনাৰ পৰা আহোঁতে তেনেকৈ দিওঁতে দিওঁতে এই মৰম এটা বাঢ়ি গ'ল আৰু সদায় আহি পেলাই আপোনাৰ এই গিলতে এই লৰাই দিয়ে গিলখন